সাংসদ নব কুমার সৰণীয়া অৰ্থাৎ এসময়ৰ আলফাৰ কমাণ্ডাৰ হীৰা সৰণীয়াৰ কথা ক'ব বিচাৰিছোঁ। সাংসদ নব কুমার সরণিয়া কোকরাঝার লোকসভা সমষ্টির পর দুবার করে সাংসদ হিসাবে লোকসভালে গেছে। এইবেলি নির্বাচন আহি আছে 2024-ৰ এই নির্বাচন সমাগত মাজত মাত্র দেড়টা মাহ বাকি আছে। এনে সন্ধিক্ষণত একটা বাতরি আছে, সেইটো হল নব কুমার সরণিয়ার জাতিগত প্রমাণপত্র বৈধতাক লৈ পেলাই প্রশ্ন উত্থাপন হয়েছে। আর এই ক্ষেত্রত অসম সরকার দ্বারা গঠিত এখন রাজ্যিক পর্যায়ের পুনরীক্ষণ সমিতি এক প্রতিবেদন দিয়া হয়েছে। সেই প্রতিবেদন কোৱা হৈছে যে নব কুমার সরণিয়া জনগোষ্ঠীয় নহয়, অর্থাৎ ST সম্প্রদায়ের লোক নহয়। নব কুমার সরণিয়া এটা কথা উল্লেখ করা হয়েছে সেই প্রতিবেদনত, যে নব কুমার সরণিয়া বড়ো কছাৰী মূলৰ নহয়। এই বিষয় লৈ পেলাই ব্যাপক চর্চা হয়েছে। এই যে কমিটির প্রতিবেদন, রাজ্যিক লেভেলৰ কমিটির প্রতিবেদন, অসম সরকার গঠন করা এই রাজ্যিক পর্যায়ের স্ক্রুটিনি কমিটি, পুনরীক্ষণ কমিটির যে প্রতিবেদন, সেই প্রতিবেদনকে ব্যাপক চর্চা হয়েছে। এটা কথা হয়েছে এই প্রতিবেদনের ভিত্তিত যদি নির্বাচন অনুষ্ঠিত হবলগিয়া হয়, তেন্তে অনাগ এই আসন্ন নির্বাচন দেড় মাহ পাছত যি নির্বাচন লোকসভা নির্বাচন অনুষ্ঠিত হবে, এই নির্বাচনত প্রতিদ্বন্দ্বিতা করবলে সক্ষম নহব সাংসদ নব কুমার সরণিয়া। আৰু প্ৰশ্ন উত্থাপিত হ'ব পাৰে, নব কুমাৰ সৰণীয়াৰ সাংসদ পদটো খাৰিজ হৈ যাব নেকি? দুবাৰকৈ তেওঁ সাংসদ হিচাপে নিৰ্বাচিত হৈ গৈছিল 2014 আৰু 2019-ত কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা। নব কুমাৰ সৰণীয়া তেওঁ যিটো মূলৰ পৰা তেওঁ দাবী কৰে যে তেওঁ বড়ো কছাৰী সম্প্ৰদায়ৰ লোক, অৰ্থাৎ জনগোষ্ঠীয় সম্প্ৰদায়ৰ তেওঁ এগৰাকী ব্যক্তি বা নেতা, সেইটোক প্ৰতিহত কৰাৰ বাবে তাৰ বিপৰীতে মন্তব্য কৰিছে ৰাজ্যিক পুনৰীক্ষণ কমিটিয়ে। তেওঁক কোৱা হৈছে নব কুমাৰ সৰণীয়া বড়ো কছাৰী মূলৰ নহয়। এই বিষয়লৈ ব্যাপক চৰ্চা আৰম্ভ হৈছে। নব কুমাৰ সৰণীয়াও আজি প্ৰতিক্ৰিয়া বক্তব্য কৈছে তেওঁ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব আৰু এই ক্ষেত্ৰত আইনৰ গণ্ডিত গোটেই বিষয়খিনি স্পষ্ট হ'ব। আৰু তেওঁ এটা কথা স্পষ্ট কৰিছে যে শাসকীয় পক্ষৰ তৰফৰ পৰা তেওঁক পাছৰ ফালৰ পৰা, পিছৰ পিনৰ পৰা চুৰি মৰা হৈছে। সমুখৰ ফালৰ পৰা শাসকীয় দলে তেওঁক পৰা নাই, পৰাভূত কৰিব সক্ষম নহ'ব। আসন্ন লোকসভা নিৰ্বাচনত তেওঁক শাসকীয় গোষ্ঠীয়ে তেওঁক পৰাভূত কৰিব নোৱাৰে সমুখ সমৰত। তাৰ বিপৰীতে এনেধৰণৰ কাৰচাজি কৰা হৈছে বুলি তেওঁ উল্লেখ কৰিছে। নব কুমাৰ সৰণীয়ে আজিৰ দিনটোত এই বাতৰিটো সম্প্ৰচাৰ হোৱাৰ পাছত আচলতে কি ক'লে সাংবাদিকৰ সন্মুখতে, সেয়া এবাৰ আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ। বিনীতা বিগৰ অধ্যক্ষতা সেই স্ক্ৰুটিনি কমিটিক যোৱা বিগত পাঁচ বছৰ এইটো তাত পেণ্ডিং হৈ আছিলে, সেই ৰায়টো দিছে আৰু ইলেকশ্যন আয়োগে দিছে মানে আপোনালোক নিশ্চিত যে এইটো নিশ্চয় পলিটিকেল হেৰি কথা আছে। কাৰণ মই নিজেও বিনীতা বিগৰ বাইদেউক কিছুদিন আগতে ৰিকুৱেষ্ট কৰিছিলোঁ দুটা কথা। প্ৰথম কথা হ'ল যে সৰণীয়া কছাৰীবিলাকৰ যিবিলাক চাৰ্টিফিকেট লৈ ইছ্যু হৈ আছে, ভেৰিফিকেশ্যন হয় সেইটো হ'ব লাগে। আৰু দ্বিতীয়তে আমাৰ যিটো জনৰলে কেছ দিছিল তাত তেওঁলোকে ৰায় এটা দিব লাগে, কি ৰায় দিয়ে তেওঁলোকৰ কথা। আজি তেওঁলোকে নব সৰণীয়া বড়ো কছাৰী মূলত নহয় বুলি কৈছে, অলৰেডি আমাৰ হাতত কালি পৰিছে আহি। আৰু তৃতীয়তে আমি কৈছোঁ যে এইটো পলিটিকেল কথা, কাৰণ নবসেনাৰ লগত জানে যে ফ্ৰণ্টৰ পৰা যুঁজিব নোৱাৰে, গতিকে পিছফালৰ পৰা চুৰি তৰি মাৰি নবসেনাক হাৰাব পাৰিবলৈ চেষ্টা কৰিব যাতে ইলেকশ্যনত। মেইনলি MP আছে, MPটো আৰু বেছি দিনৰ কথা নাই, কিন্তু নেক্সট যাতে MP হ'ব নোৱাৰে, তেওঁলোকে আগৰ পৰাই এইটো চেষ্টা কৰি আছিল যে স্কুটিনি টাইমত যাতে নবসেনা ST নহয় বুলি তেওঁলোকে প্ৰমাণ কৰিব পাৰে। গতিকে এইটো প্ৰমাণ কৰিব পাৰিলে তেওঁলোকে নিশ্চিতভাৱে তেওঁলোকে ছাকচেছ হ'ব, আমি ইলেকশ্যন খেলিব নোৱাৰা এটা পৰিস্থিতি হ'ব পাৰে। ইয়াৰ বিপৰীতে যিগৰাকী অধিবক্তাই আচলতে এই গোটেই বিষয়খিনি চাই আছিল, সেইগৰাকী অধিবক্তাই এই বিষয়টোক লৈ পেলাই আজি সংবাদ মাধ্যমৰ সন্মুখত কি ক'লে এবাৰ চাওক। অনাৰেবল হাইকোৰ্টৰ অৰ্ডাৰটো আছিলে তেতিয়াই, কিন্তু ইন দা মিন টাইম 12 January 2024 স্পিকিং অৰ্ডাৰ পাছ কৰিলে ফাইনেলি ষ্টেট লেভেল স্ক্ৰুটিনি কমিটিয়ে। এই স্ক্ৰুটিনি কমিটিৰ কাগজখন এইখন আৰু কমিটি মেম্বাৰ্ছবিলাকৰ চহী আছে, কৈছে যে ডাজ নট বিলং টু দ্য বড়ো অব্লিক বড়ো কছাৰী কমিউনিটি। এই হিচাপত অলৰেডি ষ্টেট গভৰ্ণমেণ্টে ডিক্লেয়াৰ কৰিছে যে ই বড়ো বা বড়ো কছাৰী নহয়। বৃহৎ জালিয়াতি বুলি মই ক'ম, এইটো কনষ্টিটিউশ্যনেল ফ্ৰড কৰা বুলি ক'ম, কাৰণ MP ছিটটো ধেমালি ছিট নহয়। সন্মানীয় MP সংসদ ভৱনত আমাৰ কাৰণে কথা ক'ব, সদ্যহতে স্পিকিং অৰ্ডাৰ ষ্টেট গভৰ্ণমেণ্টে নিজৰ স্থিতি ক্লিয়াৰ কৰিছে যে এই বড়ো বা বড়ো কছাৰী নহয় বা ST নহয়, এইটো স্থিতি একেবাৰে স্পিকিং অৰ্ডাৰ ক্লিয়াৰ হৈছে আৰু এপ্ৰপ্ৰিয়েট অথৰিটিয়ে এইটো স্পিকিং অৰ্ডাৰ পাছ কৰিছে।
আসলতে নবকুমার খৰণীয়া এসটি এসটিত বিলং করে নাই বা এসটি জনগোষ্ঠী তেওঁ হয় নে নহয় সেইটো অস্পষ্ট, কারণ বিষয়টো উচ্চ ন্যায়ালয়ৰ মজিয়াত এতিয়াও পৰি আছে। 2014ৰ নির্বাচনত প্রতিদ্বন্দ্বিতা করার সময়তো তেওঁক লৈ পেলাই চর্চা চলিছিল, 2019ৰ লোকসভা নির্বাচনৰ সময়তো এই বিষয় লৈ পেলাই চর্চা চলিল, আৰু এতিয়া আহিছে 2024ৰ লোকসভাৰ নির্বাচন, ডেৰ মাহ মাজত বাকি আছে। এনে সন্দিক্ষণতো আকৌ সেই বিষয়টো চর্চার কেন্দ্রবিন্দু হৈ পৰিছে যে নবকুমার শরণীয়া এসটি হয় নে নহয়। আৰু যিখন প্রতিবেদন আচলতে ৰাজ্যিক পৰ্যায়ৰ পুনৰীক্ষণ সমিতিৰ তৰফৰ পৰা দিয়া হৈছে সেই তাত উল্লেখ কৰা হৈছে যে নবকুমার শরণীয়া বড়ো কছাৰী মূলৰ নহয়। এইটো বিষয় লৈ পেলাই নিশ্চিতকৈ নবকুমার শরণীয়া আৰু তেওঁৰ অধিবক্তাই উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব, কিন্তু বিষয়টো গৰম, ৰাজনীতি গৰম হ'ব এইটোৱে যে সাংসদ নবকুমার শরণীয়াই পৰৱৰ্তী যি লোকসভা নিৰ্বাচন 2024ৰ ডেৰ মাহৰ পাছত যি অনুষ্ঠিত হ'বলৈ গৈ আছে সেই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ পাৰিবনে নাই।